हेलो फ्रेंड्स पुনৰ এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো মই ৰেচিপি দিয়াৰ উপৰিও দুই এটা ভিডিও বনাইছিলো টিপস এণ্ড ট্ৰিক্সৰ কিচেনৰ আৰু তেতিয়া মোক বহুত ভিউয়াৰ্সে ৰিকুৱেষ্ট কৰিছিল সেই ভিডিওবিলাক চাই যে মই আকৌ টিপস এণ্ড ট্ৰিক্সৰ কেইটামান ভিডিও বনাব লাগে সেই হিচাপত মই পুনৰ আজি এটা তেনেকুৱা ধৰণৰে ভিডিও আপোনালোকৰ ওচৰলৈ লৈ আহিছো আৰু তাৰ আগতে মই এটা কথা কইলো হয়তো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে আৰু সেই গতিকে মোৰ যিবিলাক ভিডিও আহে আপোনালোকে চাই কিন্তু তাৰে মাজতে হয়তো কিছু মানে বেল আইকনটো ক্লিক কৰা নাই যাৰ ফলত মই যিমানখিনি মোৰ সাবস্ক্ৰাইবাৰ হয় সেই হিচাপত মই ভিউ পোৱা নাই ভিডিওবিলাকত গতিকে আপোনালোকে সাবস্ক্ৰাইব কৰাৰ উপৰিও যাতে বেল আইকনটো কাষত থকা ক্লিক কৰে যাতে মই যেতিয়াই ভিডিও দিও আপোনালোকৰ তাত নটিফিকেশন যায় তেতিয়াহে আপোনালোকে পোন প্ৰথমতে মোৰ ভিডিওটো চাব পাৰিব আজি মই আপোনালোকক কণীৰ বিষয়ে কেইটামান জানিবলগীয়া কথা ক'বলৈ গৈ আছো ইয়াৰে ভিতৰত হয়তো কিছুমানে জানিব পাৰে বা কিছুমানে নাজানিবও পাৰে কিন্তু আমি এইকেইটা কথা জানি লোৱাটো খুবেই প্ৰয়োজন তেন্তে আহকচোন চাও Number 1 যেতিয়া আপুনি এটা কণীৰ অমলেট বনাই তেতিয়া আপুনি চাবচোন অমলেটখন সৰু দেখি আৰু আমি আলহীক যদি দিও ভাল নালাগে সৰু দেখি কাৰণে গতিকে আপুনি এটা কাম কৰিব পাৰে যেতিয়া আপুনি অমলেটৰ কাৰণে কণীখিনি ফেটি লব তেতিয়া অকনমান ময়দা তাত মিক্স কৰি দিব যেতিয়া আপুনি ময়দা মিক্স কৰি ভালদৰে ফেটি লৈ অমলেট বনাই তেতিয়া দুগুণ ডাঙৰ হৈ পৰিব অমলেটখন চাবচোন বা আপুনি এটা কাম কৰিব পাৰে অমলেট বনোৱাৰ আগতে কণীখিনি যেতিয়া আপুনি ফেটি লব তেতিয়া অকনমান তাত গাখীৰ দি দিব গাখীৰখিনি দি ভালদৰে মিক্স কৰি যদি আপুনি অমলেট বনাই তেতিয়াও অমলেটখন ডাঙৰ হ'ব চাবচোন কেতিয়াবা তেনেকুৱা কৰি Number 2 যদি আপোনালোকৰ তাত ঘৰত কেতিয়াবা কণী ফাটি যায় বা ফটা কণী থাকে তেতিয়া হলে আপোনালোকে এইটো প্ৰবলেমত পৰিছে যে আপুনি সিদ্ধ কৰিব নোৱাৰে মানে বইল কৰিব নোৱাৰে কণীটো সেই কণীটো অমলেট বনাই খাব লাগে যদি তেনেকুৱা হৈছে আপুনি কি কৰিব সসপেনটোত পানীখিনি অকনমান গৰম হ'ব দিব গৰম হোৱাৰ পিছতে তাতে অকনমান নিমখ ছটিয়াই দিব আৰু তাৰ পিছতে আপুনি তাত সেই ফাটি যোৱা কণীটো দি দিব তাৰ পিছত আপুনি অকনমানো ভয় খাব নালাগে আপোনাৰ সেই কণীৰ ভিতৰৰ পৰা কেতিয়াও কুহুমখিনি বা বগাখিনি উলাই নপৰে ধুনিয়াকৈ সিদ্ধ হৈ পৰিব বা আপুনি আন এটা কাম কৰিব পাৰে ফাট মেলা কণী বইল কৰাৰ কাৰণে পানীখিনি গৰম হোৱাৰ পিছত তাত ভিনেগাৰ অকনমান দি দিব ভিনেগাৰ দিয়াৰ পিছত আপুনি যদি ফাট মেলা কণীটো দি দিয়ে তেতিয়া কেতিয়াও সেই কণীটো নষ্ট হৈ নাযায় Number 3 যেতিয়া আমি বইল কণী খাও তাৰ পিছত আমাৰ বাসন বৰ্তন বিলাকত চামুচ প্লেট সকলোতে গ্লাছত এটা বেয়া গোন্ধ থাকি যায় কণীৰ যেটো আমাৰ একেবাৰে ভাল নালাগে সেইখিনি গুছাবৰ বাবে আপুনি কি কৰিব পাত্ৰটো ভালদৰে প্ৰথমতে ধুই লব সাফাকৈ ধুই লোৱাৰ পিছত সেই পাত্ৰটো জুইৰ ওপৰত কেই সেকেন্ড মানৰ কাৰণে ধৰি ৰাখিব যেতিয়া আপুনি জুইৰ ওপৰত কেই সেকেন্ড মান ধৰি ৰাখে তাৰ পিছত কণীৰ যেটো বেয়া গোন্ধ সেই গোন্ধটো একেবাৰে নাইকিয়া হৈ যায় চাবচোন কেতিয়াবা Number 4 যেতিয়া আমি কণী বইল কৰো তেতিয়া সেই সসপেনটোৰ ভিতৰ ফালে বহুত বেয়া সেকা লাগি যায় একদম ভাল নালাগে আপুনি কি কৰিব কণী সিজাবলৈ লওতে পানীখিনিত অকনমান ভিনেগাৰ দি দিব যেতিয়া ভিনেগাৰ দিব তেতিয়া আপুনি বাসনটো পিছত চাবচোন আগৰ নিচিনাকৈ ধুনিয়া পৰিষ্কাৰ হৈ থাকিব Number 5 যদি আপুনি বিচাৰে আপোনাৰ কণী কেইটা বহুত দিনলৈকে ভালে থাকক তেতিয়া হলে আপুনি কি কৰিব অকনমান পাত্ৰ এটাত চুনৰ পানী লব আৰু তাত অকনমান নিমখ লব চুনৰ পানী আৰু নিমখ মিহলি সেই যিখিনি পানী থাকিব তাত 3-4 দিনৰ কাৰণে কণী কেইটা ভালদৰে ৰাখি দিব তাৰ পিছত আপুনি কণী কেইটা উলাই থক বহুত দিনলৈকে ভালে থাকিব আৰু এটা জানিবলগীয়া কথা কৈ দিও কণী সদায় সাধাৰণ তাপমাত্ৰাত থকাটো উচিত ফ্ৰিজত থোৱা কণী ব্যৱহাৰ কৰাৰ আগতে আপুনি কিছু সময় ফ্ৰিজৰ পৰা উলিয়াই বাহিৰত থৈ দিব তাৰ পিছত আপুনি গৰম পানী ঢালি ভালদৰে সেই কণীটো ব্যৱহাৰ কৰিব কেতিয়াও আপুনি ফ্ৰিজৰ পৰা উলিয়াই লগে লগে সেই কণী ব্যৱহাৰ নকৰিব আজিলৈকে এইখিনি আছিল কণীৰ বহুতো কথা আপোনালোকক জনালো যদি ভাল পালে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰিব একেবাৰে নাপাহৰিব আৰু মই আগতে যিখিনি কলো যে সাবস্ক্ৰাইব কৰাৰ লগতে মোৰ চেনেলটোৰ কাষত যেটো সাবস্ক্ৰাইবৰ কাষত বেল আইকন আছে সেইটো ক্লিক কৰিব এতিয়ালৈকে আহিছো ধন্যবাদ